ইয়াত আমাৰ উলুবাৰীত অসম পুলিচ মুখ্য কাৰ্যালয়ত এটা আন্দোলনৰ কাৰ্যসূচী লৈছিল। একাংশ কনিষ্টবল পৰীক্ষাৰ কনিষ্টবল নিযুক্তিত এপ্লাই কৰা কেণ্ডিডেটে সেই ক্ষেত্ৰত আমি যাৱতীয় তদন্ত আৰম্ভ কৰিছিলোঁ আৰু এই কালি ইতিমধ্যে আমি কৈছোঁ যে এই কথাটো চৰকাৰে অতি গুৰুত্ব সহকাৰে লৈছে আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই নিযুক্তি প্ৰক্ৰিয়া যাতে সম্পূৰ্ণ স্বচ্ছ আৰু নিকা হয় সেয়া সুনিশ্চিত কৰিবৰ কাৰণে আমাক কিছুমান নিৰ্দেশ দিছে আৰু সেই নিৰ্দেশমতে আমি আগবাঢ়িছোঁ, আমি তদন্ত কৰিছোঁ আৰু আমি কেছ ৰেজিষ্টাৰ কৰি সেই ক্ষেত্ৰত আগবাঢ়িছোঁ। কালি আমি 115 এনেকুৱা কেণ্ডিডেটক যি বা তাত উলুবাৰীত অসম আৰক্ষী মুখ্য কাৰ্যালয়ত সেই আনলফুল এছেম্বলি কৰি তাত আন্দোলন কৰিবলৈ আহিছিল, তাৰ পাছত কেছ ৰেজিষ্টাৰ কৰা হয়। কেছ ৰেজিষ্টাৰ কৰাৰ পাছত যি তদন্ত এতিয়ালৈকে আগবাঢ়িছে, আমি 36 আমি এই তদন্তৰ আওতাত এতিয়া আমি ৰাখিছোঁ। সেই 36 ক্ষেত্ৰত আৰু অধিক তদন্ত কৰা হ'ব আৰু সেই 36 কেণ্ডিডেটৰ ক্ষেত্ৰত আমি আইনী ব্যৱস্থা ল'বৰ কাৰণে আমি আগবাঢ়িছোঁ।